মই ভোট দিম আৰু আপোনালোকে ভোট দিয়ক আহক আমি ভোট দিওঁ এয়া আমাৰ অধিকাৰ মই ভোট দিম আপোনালোকে ভোট দিব মই ভোট দিম আপোনালোকে ভোট দিব मैं वोट दूंगी और मुझे आप सबका भी इंतजार रहेगा कि आप सब भी वोट दें আহক আমি ভোট দিওঁ এয়া আমাৰ অধিকাৰ আমি সকলোৱে ভোট দিওঁ এয়া আমাৰ অংগীকাৰ Youths are the future of the nation. Their boundless energy, enthusiasm, and creativity are vital for India's development. Festival and youth go together. When we see a music festival, we see the youth there. Today's elections are also a celebration of democracy. It is a celebration of our people's democratic rights. So it is the bounden duty of the youth of this country to come forward with great enthusiasm to participate in these celebrations. Their participation will give a new dimension to the elections. A strong young generation is crucial to tackle societal and national challenges. Youth, with their determination and active engagement in societal and national welfare, can drive innovation and changes within the framework of Constitution and shape a brighter future. It is very important for the youths to be aware of the importance of voting rights and the essential representation they need in a country with over 670 million people below the age of 25. Of this huge number, many are first-time voters. In this election, young voters constitute about 20 crores of the total 97 crores of voters in the elections. So the importance of the votes, of the deciding factor of the young voters is immense. So I would appeal to the young voters and also the first-time voters who constitute about 1 crore. So these are very important because the young voters are the future molders of our country, so builders of our country. For them to understand the essence of voting is of paramount importance. Through various interviews with wide cross-section of youth, we try to understand their viewpoint. নৱপ্ৰজন্মৰ এজন যুৱক যে আপুনি কি ভাবে যেহেতু সমাজখন আগুৱাই নিয়াৰ ক্ষেত্ৰত নৱপ্ৰজন্মৰ যথেষ্ট দায়িত্ব আছে আপোনাৰো আছে আপুনি এই ভোটদানৰ ক্ষেত্ৰত আপুনি কি ক'ব হয় মই এজন নৱপ্ৰজন্ম হিচাপে এইখিনিয়ে ক'ব বিচাৰোঁ ভোট আমাৰ যিহেতুকে গণতান্ত্ৰিক অধিকাৰ এই অধিকাৰ আমি সাব্যস্ত কৰিবলৈ আমি ঘৰত সোমাই থাকিলে নহ'ব যিহেতুকে সমাগত এতিয়া নিৰ্বাচনী আহি আছে আমাৰ আসামৰ যিখিনি যুৱক যুৱতী বৰ্তমান আছে তেওঁলোকে ঘৰতে সোমাই নাথাকি নিজৰ ভোট অধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহক আৰু আমাৰ দেশখনক পৰিচালিত কৰিবলৈ এজন সুযোগ্য নাগৰিক হিচাপে এজন সুনিৰ্বাচিত ব্যক্তি এজনক দেশখন আগুৱাই লৈ যাবলৈ যিমান পাৰে অৰিহণা যোগাওক যেহেতু ভোটদান সকলোৰে মৌলিক অধিকাৰ এই গতিকে সকলোৱে যোগ্যতা অনুসৰি তেওঁলোকে নিৰ্বাচন কৰি প্ৰাৰ্থী বিবেচনা কৰি ভোটদান কৰিব লাগে হয় সেইসকল সমূহ সকলো ভোট দিছানে এতিয়ালৈ ভোট দিছোঁ দুবাৰ দিছা এইবাৰ তৃতীয়বাৰ ভোট দিবা কি ক'বা তুমি এটাই কম যোগ্য প্ৰতিনিধি এজনক নিৰ্বাচিত কৰক যাতে আমাৰ সমাজখনৰ উন্নতি হয় দেশৰ উন্নতি হয় ময়ো দিম আপোনালোকে দিয়ক ভোট দিয়াটো আমাৰ মৌলিক অধিকাৰ কিয়নো ভোট এটাৰ বিনিময়ত এখন আপোনাৰ চৰকাৰ তথা নিৰ্বাচনেই নহয় একোজন মানুহ প্ৰতিনিধি নিৰ্বাচন হয় যাৰ দ্বাৰা এখন আমাৰ সমাজ আগবাঢ়ি যায় আৰু আমাৰ যোনখিনি আমি কমীয়া মানে যোনখিনি আমাৰ ওচৰত নাই সেইখিনি যাতে ব্যৱস্থা হয় আমি সেনেকুৱা এজন মানুহক নিৰ্বাচন কৰিব বিচাৰোঁ সেইবাবে ভোট দিয়াটো দৰকাৰ কিয়নো আমি যদি ভোট নিদিওঁ আমাৰ সেই এটা ভোটৰ কাৰণে সেই মানুহজনৰ অধিকাৰটো তেওঁ সাব্যস্ত কৰিব নোৱাৰিব পাৰে সেইকাৰণে মোৰ বাবেও ভাবোঁ যে ভোট দিয়াটো এটা বহুত গুৰুত্বপূৰ্ণ কথা সেইবাবে আমি সকলোৱে ভোট দিব লাগে আহক আমি সকলোৱে ভোট দিওঁ ময়ো ভোট দিবলৈ যাম মই সকলোকে এইটোৱে কওঁ যে আমাৰ নিজৰ মাজত যিখিনি কাম আমি কৰিব নোৱাৰোঁ সেইখিনি কাম কিন্তু আমি আমাৰ সমাজৰ এজন প্ৰতিনিধিত্বক চিলেক্ট কৰি নিৰ্বাচন কৰি তেওঁৰ থ্ৰুৱেদি আমি কৰিব পাৰোঁ আমি সেই বস্তুখিনি আমি মনৰ ভিতৰত যদি ৰাখোঁ আমাৰ কোনো ফাইদা নহয় আমি ভাবিহে থাকিম তাৰ কাৰণে আমি প্ৰতিবাদ কৰিব যাম কিবা কৰিব যাম তাৰ পৰা একো নহয় তাৰ কাৰণে তেওঁ নিজে বিবেকৰ থ্ৰুৱেদি সেই মানুহজনক যদি আমি যাক আমি চিলেক্ট কৰোঁ যে এওঁ পাৰিব সেই মানুহজনক চিলেক্ট কৰিবৰ কাৰণে আমি নৱপ্ৰজন্মখিনি আমি নিজে ওলাই আহিব লাগিব যেহেতু ৰজা গাদীত বহাৰ পিছত আমি কৰি লাভ নাই তাৰ আগতে আমি হুঁচিয়াৰ হ'ব লাগিব কাৰণ কেলে এনেকে বহুতবাৰ চলিও আহিছে গৈও আছে ত' আমি পোনপ্ৰথমবাৰৰ বাবে আমি নিজে হুঁচিয়াৰ হৈ আমি ভোটটো দিব লাগিব আৰু তাৰ ফলতে আমি এজন উপযুক্ত মানে অধিকাৰী পাম মানে A proper insight into their perspective of right to vote would be a proper indicator of the future of democracy in India.
It was great talking to the youth diaspora of the nation representing an age group of 18 to 40 years. We also spoke to the experts. ভোটদানে গণতন্ত্ৰক সবল কৰে সেয়েহে গণতন্ত্ৰক সবল কৰিবৰ কাৰণে গণতন্ত্ৰৰ অৰ্থ কি সেইটো বুজিব লাগিব প্ৰথমতে গণতন্ত্ৰ আমাক সমতা প্ৰতিষ্ঠা কৰে ন্যায় দিয়ে গতিকে এই যিবিলাক গণতন্ত্ৰৰ যিবিলাক আধাৰ সেই আধাৰক শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিবৰ কাৰণে নৱপ্ৰজন্মৰ বিশেষ ভূমিকা আছে সেই অৰ্থত নৱপ্ৰজন্মই এক সক্ৰিয় ভূমিকা ল'ব পাৰে আৰু সেইকাৰণে মই ভাবোঁ যে নৱপ্ৰজন্মৰ অকল ভোট দিছোঁ বুলি গ'লেই নহ'ব কিন্তু গণতন্ত্ৰৰ অৰ্থ বুজি পাব লাগিব সঁচা অৰ্থত গণতন্ত্ৰ কি কাৰণ ডেমক্ৰেচি গোজ উইথ জাষ্টিছ ইকুৱেলিটি এণ্ড লিমিটেড ষ্টেট ইণ্টাৰভেনশ্যন মই নৱপ্ৰজন্মক এইটোৱেই আহ্বান কৰিছোঁ ভোট দিয়াৰ আগতে গণতন্ত্ৰৰ অৰ্থ বুজি লওক তেতিয়াহে তেওঁলোকে কাক প্ৰতিনিধিত্ব নিৰ্বাচন কৰিব যাৰ দ্বাৰা গণতন্ত্ৰ সবল হ'ব এই কথাবিলাক বুজিব পাৰিব ইলেকশ্যন মানে গণতন্ত্ৰ নহয় ইলেকশ্যন এটা মাধ্যম আৰু এই মাধ্যমৰ জৰিয়তে আমি গণতন্ত্ৰ সবল কৰিম কিন্তু সবল কৰোঁতে কিন্তু গণতন্ত্ৰৰ আইডিয়া যিবিলাক আদৰ্শ সেই কথাবিলাক কিন্তু আমি সদায় মনত ৰাখিব লাগিব Talking to the different generation brings out the common facets, that is, faith in democracy and right to vote is strongly entrenched across the generations. এতিয়া আমাৰ মই দেখিছোঁ যে ধৰা 18ৰ পৰা 30 বছৰৰ ভিতৰত সমীক্ষা মতে মানে তাত ভোটদাতাৰ সংখ্যা চবতকৈ বেছি গতিকে নৱপ্ৰজন্ম মই ভাবোঁ যে অধিক সচেতন ভোটদানৰ ক্ষেত্ৰত আৰু চবতকৈ ডাঙৰ কথা হৈছে যে তেওঁলোকে যথেষ্ট বিচাৰ বিবেচনা কৰি ভোটদান কৰে গতিকে আমিও মানে ভাৰতৰ এজন সচেতন নাগৰিক হিচাপে এইটো আশা কৰোঁ যে সকলোৱে মানে কোনজন প্ৰাৰ্থীক ভোট দিব সেইটো তেওঁক চাই চিতি বিবেচনা কৰি একদম সঠিক প্ৰাৰ্থীজনকে ভোট দিয়া উচিত বুলি মই ভাবোঁ কাৰণ তেতিয়াহে আমাৰ দেশখন ভালদৰে চলি থাকিব বুলি মই ভাবোঁ আৰু ভোটাধিকাৰ এখন সবল গণতন্ত্ৰক গঢ় দিবলৈ ৰাইজৰ থকা এক মৌলিক অধিকাৰ লোকসভা নিৰ্বাচনত মোৰ হ'ব তৃতীয়বাৰ ভোটদান প্ৰদান গতিকে মই সকলো ৰাইজকে আহ্বান কৰিলোঁ যাতে তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি এখন সবল চৰকাৰক গঢ় দিয়াত নিজৰ অৱদান আগবঢ়ায় আপুনি আমাৰ যুৱ প্ৰজন্ম যিহেতু নৱপ্ৰজন্মৰ ওপৰতে আমাৰ সমাজখন নিৰ্ভৰ কৰে উন্নয়নৰ চ' আপুনি নৱপ্ৰজন্মলৈ কি আহ্বান জনাব নৱপ্ৰজন্মক মই সেইটোৱে আহ্বান জনাম যে তেওঁলোকে দেখিছে কেনেকুৱা কি হৈছে চাৰিওফালে পৰিস্থিতি কেনেকুৱা গতিকে আজি নৱপ্ৰজন্মৰ ভৱিষ্যত দেশখন তেওঁলোকৰ হাতত কেনেকৈ সজাব বিচাৰে তেওঁলোকে সজাব লাগে পাৰ্টিচিপেট কৰিব লাগে মানে নিৰ্বাচনী প্ৰক্ৰিয়াটোত আৰু বাকী গঠনমূলকভাৱে আমি আগবাঢ়িব লাগে বাকী হেৰি লাগে মানুহৰ যুক্তি তৰ্ক লাগে মই যিটো কৰোঁ সেইটো যে হেৰি নহয় গতিকে গঠনমূলক সমালোচনা হ'ব লাগে আৰু সেই সমালোচনাটো গ্ৰহণ কৰিব পাৰিব লাগে In a huge country like India, the process of electioneering is a huge task. Manual process has given way to EVMs and the introduction of VVPAT, which provides total transparency of the voting process. Huge manpower are deployed to carry out the voting process in a seamless way by Election Commission of India, represented by Chief Electoral Officers at the state level. See, India is the largest democracy in terms of population. And in every democracy, there are the four pillars: the legislature, the judiciary, the executive, and the media. But this democracy has no meaning if the people does not vote. Here we are interested in talking about people to encourage and vote, because this is the only voting right given by the Constitution of India, where ordinary citizens can, decide which way the nation should go. So the future of the nation depends on the individual. This election which is going to held,
this is the great opportunity, a great platform, a great avenue for an ordinary citizen to cast his vote and decide the future of the nation. Because there are different categories of voters. There are some who are not enrolled. There are some, and I would like to mention here that in 1988, the government of India lowered the age of 21 to 18. That means now the youths of the country, which have the maximum voters in the entire Indian democracy, they are more encouraged to participate in. So I am here to encourage and appeal to the young voters, especially the first-time voters. Use your franchise. It is a great opportunity for you to play some role, a very crucial and an important role in deciding the future of your nation. Now there are some people, a lot of people are there who have already enrolled as a voter, but they don't participate. So non-participation of a registered voter is also going to affect negatively in the Indian democracy. So I would request every citizen of India, whether they are the first-time voters or they have been voting for regularly for a number of years, to at least cast their vote, use your franchise, because this one individual vote which this Constitution of India has empowered you is going to decide the future of the country. Agote jeneka asil manual voting asil, etia lot of transformation hoi gol. Etia apnar voting through machines hoi gol. So etu nohoy je olop there is a transformation. So etia olop subida hoi goise, awareness to bari goise. People know what they have to do, because every country, protek country eta problem thake. Beleg manu beleg dhoroner সমস্যা থাকে, কিন্তু বেলেগ মানুৰ বেলেগ সমস্যাৰ এটা সমাধান সবে বিচাৰে, and every সমাধান is only possible through what? Our system is democracy. You cannot individually go and play some role in that, but by voting you are playing a very productive and a positive role in helping finding some constructive solutions to your problem through your representatives. We have seen over of our last elections in the country how old voters, people, handicapped people coming on the shoulders of their relatives and sons and daughters to cast their valuable vote. So that spirit of exercising your right, of exercising your franchise to build India, to decide the future of this country, this responsibility is on you, and it's young people who must come forward with new enthusiasm and spirit to participate in this great celebration of democracy in our country and give a signal to the outside world that democracy is vibrant and very much living in this country. As was evident from the interactions that the youths of today has full faith in the democratic value system of our great nation. They want to be part of this great celebration of democracy with full energy and honesty, and give mandate on the political process, thus paving the way for electing a leader or a party whom they feel could be their best representative. As the youth hopes of a better tomorrow, a similar sentiment is expressed by veterans also. ভাবো যে আগতে এনেকুৱা আছিলে যে প্ৰগ্ৰেছিভ কাণ্ট্ৰি যিবিলাক তাক যিটো কেণ্ডিডেট ভেলুৰ ওপৰত বহুত ডিপেণ্ড কৰে, যে মানুহ যিজনৰ কেনেকুৱা, তেওঁৰ পাৰফৰ্মেঞ্চ কেনেকুৱা, সমাজত তেওঁৰ কেনেকুৱা ধৰণৰ এখন ছবি আছে, তেওঁ কিমান ভাল মানুহ, কি কাম কৰিছে, কি নাই, সমাজৰ পৰা সমাজক তেওঁ উপকাৰ কৰিব পাৰিবনে নোৱাৰে, সমাজে তেওঁক বিশ্বাস কৰিব পাৰিব নোৱাৰে, এইবিলাক কথা চাই ভোটটো দিয়া হয়। আৰু এতিয়া যেতিয়া আমাৰ হেৰি হয় যে এইটো পাৰ্টি কেন্দ্ৰিক যেতিয়া হয়, মানে বেলেগ পলিটিকেল পাৰ্টিজ আহে, আৰু আমি ভাবি লওঁ যে পলিটিকেল পাৰ্টিবিলাক যিটো মানে কেণ্ডিডেটবিলাক যিবিলাক হয়, গতিকে চালি জাৰি চাই মই কাৰো পৰামৰ্শ দিবলৈ নাযাওঁ, মোৰ পৰামৰ্শ দিয়াত ইয়াতে হেৰিও নাই,
কোনো স্থলো নাই কিন্তু মই ভাবোঁ যে ধৰি লওঁ যে তেওঁলোকে চাই চিতি এইবিলাক দিছে আৰু আমি এতিয়া মানুহখিনি সেইটো বিচাৰ কৰি চাব লাগে যে এইখিনি কিমান গ্ৰহণযোগ্য কি নাই আৰু যিজন গ্ৰহণযোগ্য তেনেকুৱা পাৰ্টিক তেনেকুৱা মানুহক আমি শাসন ভাল দিব লাগে আমাক চলাবলৈ আমি যিহেতু গণতান্ত্ৰিক দেশৰ নাগৰিক গতিকে আমাৰ ভোটদানটো এটা মানে আমাৰ এটা মৌলিক অধিকাৰ আমি এইটো সাব্যস্ত কৰিব লাগে মই সকলোকে জনাইছোঁ যে চিঞৰ বাখৰ মানে হয় হুলস্থুলতকৈও আমি ভোটদানেৰে আমাৰ নিজৰ মত আমি যদি দিব পাৰোঁ তেতিয়া এইটো গণতান্ত্ৰিক ব্যৱস্থাৰ এটা সুস্থ গণতান্ত্ৰিক ব্যৱস্থাৰ কাৰণে এইটো এটা খুব ভাল কথা হয় ধন্যবাদ মই ভাবোঁ যে এজন যোগ্য প্ৰাৰ্থী নিৰ্বাচিত হ'লেহে এখন দেশ সুকলমে চলিব পাৰে আৰু মহিলাসকলৰ এই ক্ষেত্ৰত বিশেষ ভূমিকা আছে তেওঁলোকেও আগবাঢ়ি আহিব লাগিব এজন যোগ্য প্ৰাৰ্থীক নিৰ্বাচিত কৰিব লাগিব গতিকে তেওঁলোকে এই নিৰ্বাচনত অংশগ্ৰহণ কৰক ভোট দিয়ক আৰু নিজৰ অধিকাৰ সাব্যস্ত কৰক There is no denying the fact that right to vote opens up the democratic process of choosing one's representative, a political party of one's choice by casting his or her vote. হয় এতিয়া মানে যিহেতু আপুনি আমাৰ এতিয়া আপকামিং ইলেকশ্যনছৰ কথা ক'লে আমাৰ মানে এতিয়া যিহেতু আমি ইলেকশ্যনছৰ আমি এজ এ ষ্টুডেণ্ট আমাৰ ইমান বেছি একো ৰ'লটো নাথাকে দিয়ক ভোটটো লৈ আমি ভোটটো দিওঁ কিন্তু মানে এনেই আমি কণ্ট্ৰিবিউশ্যন দিলে আমি নিজৰ অকল ভোটটো দিওঁ এজ এ ষ্টুডেণ্ট হয় নহয় এতিয়া মানে 18+ যিমানখিনি মানে এতিয়া নতুন প্ৰজন্ম আছে আমাৰ তাহাঁতি প্ৰায়ভাগ ক'ব গ'লে দিয়ক পলিটিকেল হেৰিটোৰ কথা একো নাজানে হা কিন্তু তাহাঁতি তেওঁ ভোটটো দিয়ে আমাৰ ছিনিয়ৰ্ছবোৰৰ পৰা হেৰি কৰি বা মানে ভোটিং ৰাইটটো আমাৰ যোনটো ৰাইট আছে মানে আমি ভোট দিব লাগে কাৰণ আমাৰ চৰকাৰটো আমি নিজেও হেৰি কৰোঁ কাৰণ ইটছ লাইক টু দ্য পিপল ফৰ দ্য পিপল বাই দ্য পিপল বুলি কয় ন লাইক আমাৰেই মানে ৰিপাব্লিক আমি ৰাইজৰ কিন্তু আমি যদি নিজে ভোট দিব নাযাওঁ আমি নাযাওঁ আমাৰ নতুন আমাৰ ঘৰত মানে মোৰ মানি লওক সৰু ভাইটি আছে সিও নাযাব মোৰ মা দেউতাও বস্তুটো লৈ চিৰিয়াছ নহ'ব এতিয়া মই এডুকেটেড দিয়ক মই তাহাঁতক এইটো বস্তুলৈ হেৰি কৰিব লাগে ন যে ইটছ ভেৰি ইম্পৰ্টেণ্ট বুলি मेरा तो यही मानना है कि मतदान सिर्फ हमारा अधिकार नहीं बल्कि हमारी जिम्मेदारी है मतलब आज के यूथ की रिस्पॉन्सिबिलिटी है कि हम अपने कल के प्रति अगर हम कुछ करना चाहते हैं तो हमें वोट तो देना ही पड़ेगा सो इंस्टेड ऑफ घर पे हम बैठें ये हमारी जिम्मेदारी होनी चाहिए कि हम मतदान वाले दिन निकले घरों से और मत दें क्योंकि आपका मत ही आपके कल को डिफ़ाइन करता है और हमारी रिस्पॉन्सिबिलिटी ये और भी ज़्यादा है क्योंकि हम यूथ हैं आज के तो अगर हम अपने कल की तरफ कदम नहीं बढ़ाएंगे तो और कौन बढ़ाएगा तो इस मतदान आपको सिर्फ एक नॉर्मल इंसान की तरह नहीं रहना आपको एक रिस्पॉन्सिबल सिटीज़न बनना है तो एक इंसान से एक सिटीज़न बनने के लिए मतदान उतना ही इम्पॉर्टेंट है तो आई वुड अर्ज कि ईच वन ऑफ अस शुड कम आउट ऑफ आवर होम्स बी इट यूथ्स और बी इट अडल्ट्स और सीनियर सिटीजन्स बिकॉज exercising the right to vote is not just the necessity but also is very important because democracy को अगर हमें thrive करना है तो हमें वोट देना ही पड़ेगा so I would urge कि आप सब आएँ और वोट दें मुझे ये लगता है कि मतलब आज के टाइम पे हमारे पास इन्फॉर्मेशन की कोई कमी नहीं है मतलब हम हर जगह से इन्फॉर्मेशन निकाल सकते हैं और वोट देने से पहले हमारी खुद की रिस्पॉन्सिबिलिटी के हम पूरी तरीके से परखें कि कौन कैंडिडेट हमारे प्रोग्रेस की तरफ काम करेगा और कौन नहीं तो एक इन्फॉर्म्ड डिसीजन लेना उतना ही इम्पॉर्टेंट है क्योंकि आप जिसको इलेक्ट कर रहे हो वही आपके एरिया को सुधारेगा तो जब भी आप वोट देने जाओ पहले आप उनके बारे में अच्छे से समझो कि वो क्या करना चाहते हैं और क्या करेंगे तो और उसी के हिसाब से आप अपना वोट दो क्योंकि आपका वोट हर एक वोट उतना ही इम्पॉर्टेंट रहता है ये बोलते ही है ना प्रिवेंशन इज़ बेटर देन क्योर तो मतलब वही है कि अगर आप वोट देने भी जा रहे हो आपका होमवर्क आपको करके जाना है और मतलब सब चीज़ों के बारे में अच्छे से समझ के उसी कैंडिडेट को वोट देना है जो आपके बेहतर होने पर काम करेगा तो मेरा तो यही मानना है कि ऐसे आंख बंद करके किसी को भी वोट ना दे बल्कि एक इन्फॉर्म्ड डिसीजन के साथ एक रैशनल और एक लॉजिक के साथ वोट देने जाए मतलब वोट की छुट्टी इसीलिए मिलती है कि आप अपनी पावर को यूज़ करो मतलब डेमोक्रेसी में हमारे पास ही पावर है कि हम किसको अपना मतलब चूज़ करना चाहते हैं अपना रिप्रेजेंटेटिव किसको बनाना चाहते हैं तो ये दिन घर पे बैठने और आराम करने का नहीं बल्कि अपने पावर को यूज़ करने का है तो आपका वोट ही आपका कल है तो आपको अपने पावर को यूज़ करना है और इसे छुट्टी का दिन नहीं बल्कि अपने पावर को एक्सरसाइज करने का दिन बनाना है যেহেতু ভোট আমাৰ মৌলিক অধিকাৰ হয় সেই হিচাপে মই ভাবোঁ যে ইউথ হিচাপে মই এইটোৱে বিচাৰিম যে যিজন মানুহকে আমি চিলেক্ট নকৰোঁ লাগিলে এজন চিন্স আমাৰ এইটো কাণ্ট্ৰি ডেম'ক্ৰেটিক হয় তো ডেম'ক্ৰেটিক কাণ্ট্ৰি হিচাপে আমাৰ সকলোৰে ৰাইট আছে যে আমি নিজৰ পাৰ্টিকুলাৰ এজন
ইণ্ডিভিজুৱেল চিলেক্ট কৰিবলৈ কাৰণে আৰু সেইটোত মই কোনো পাৰ্টিকুলাৰিটিত মই নকওঁ সেইটো মানুহৰ নিজৰ এটা পাৰ্চনেল পাৰ্চপেক্টিভ আছে পাৰ্চপেক্টিভটো অকল কিমানখিনি কাম কৰিব ইন দ্য নিয়াৰ 5 years সেইটোৰ ওপৰত ডিপেণ্ড নকৰে কিন্তু সেই মানুহজন এজ এন পাৰ্চনেলিটি ৱাইজ এজ এন হিউমেন হিচাপে কেনেকুৱা হয় আমি সেইটো হিচাপে আমি দিব লাগিব ভোটটো আৰু এইবাৰ মই ভোট দিম আৰু নাজানো এবাৰ কেনেকুৱা হয় ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ চাওঁ এতিয়া বহুত বেছি ভাল লাগিছে বিকজ এনেকৈ ডাঙৰ হোৱা বা বহুত সৰুৰ পৰা চবৰে আশা থাকে যে এনেকৈ ভোটৰ ব্লু কালাৰ ইংকটো ল'বলৈ কাৰণে সেইটো কাৰণে চাওঁ এতিয়া বহুত এক্সাইটমেণ্ট আছে বহুত বেছি আৰু এতিয়া ভোট দিয়াৰ পিছত গম পাম কেনেকুৱা এক্সপিৰিয়েঞ্চটো হয় আৰু মই সঁচাকৈ ক'ম যে সকলোৱে সেই দিনটো এজ এন ভেকেশ্যন হিচাপে নহয় লাইক দিব লাগে নিজৰ ভোট যিহেতু তোমালোকে ভোটাৰ এক্সেক্টলি বহুত ভেকেশ্যন হিচাপে লয় আৰু মানে মানুহে কষ্ট পায় যে ইমান দূৰ লাইন পাতি পিনে কোনে যাব কিন্তু আমি দিব লাগে সিমানখিনি আমি ৰেছপনচিবল চিটিজেন হিচাপে মই ভাবোঁ যে যুৱকসকলৰ হাতত মানে নেতা হোৱাৰ বা আগন্তুক ভৱিষ্যতৰ সমাজখনৰ নেতৃত্ব লোৱাৰ দায়িত্ব থাকে গতিকে কিন্তু এই মুহূৰ্তত কেৱল যুৱক বুলিয়েই নহয় আমাৰ যিসকল বয়োজ্যেষ্ঠ আছে সকলোৰে এটা দায়িত্ব যে গণতান্ত্ৰিক দেশত আমাৰ সকলোৰে হাতত এটাই প্ৰধান অস্ত্ৰ নিজৰ ভোটাধিকাৰ আপুনি আপোনাৰ বিবেকেৰে আমাৰ গণতান্ত্ৰিক পৰিৱেশটোৰ সৃষ্টিৰ কাৰণে কচৰৎ কৰিব লাগে বিবেকেৰে ভোটদান কৰিব লাগে আৰু আপোনাৰ ভোটটোৰ যাতে এখন সুস্থ চৰকাৰ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত আপোনাৰ ভোটটো কামত আহে সেই ভাবি ভোটাধিকাৰ সাব্যস্ত কৰিব লাগে সকলোৱে কাৰণ গণতান্ত্ৰিক দেশৰ এইটো এটা অনুশীলন মানুহৰ গণতান্ত্ৰিকতাৰ প্ৰেক্টিছ কৰাৰ এইটো এটা সুযোগ এবাৰতো 18 years হৈছোঁ এই বছৰ ফাৰ্ষ্ট টাইম চান্স এটা পাইছোঁ ভোট দিবলৈ এইটো কাৰণে সদায় এক্সাইটমেণ্ট থাকে মা দেউতা ফেমিলি মেম্বাৰ চবকে দেখা পাওঁ ভোট দিবলৈ যোৱা আৰু এইটো বহুত ইম্পৰ্টেণ্ট ফেক্টৰ হয় চাগে আমাৰ ডেম'ক্ৰেটিক কাণ্ট্ৰি ইণ্ডিয়া ৱৰ্ল্ডৰ বিগেষ্ট ডেম'ক্ৰেচি হয় চ' আমি এইটো অপৰচুনিটি লাভ ল'ব লাগে যে আমাৰ ৰাইট হয় এইটো আমাক এইটো অপৰচুনিটি যিহেতু দিছে গভৰ্ণমেণ্টে যে আমি নিজৰ লিডাৰ চুজ কৰোঁ আমাৰ দেশখন আৰু যাতে ভাল হওক আৰু বহুত ভাল ডেভেলপমেণ্ট হওক ইনফ্ৰাষ্ট্ৰাকচাৰ এডুকেশ্যন পলিচি এইবোৰ চব বহুত ডেভেলপমেণ্ট হ'ব লাগে সেইটো কাৰণে আমি youth হিচাপে ইণ্ডিয়াৰ youth হিচাপে আমি যদি অপৰচুনিটি পাইছোঁ ডেফিনেটলি এইটো বহুত ইম্পৰ্টেণ্ট হয় আমি ল'ব লাগে From a really young age we have seen our parents giving votes and from that young age I have always looked up to give vote and now that I'm 18 I feel like it's my responsibility to choose the deserving candidate for our country and to be specific this country has the largest democracy so it is indeed the biggest responsibility that I have got and after turning 18 I feel like that this is something that I can do to make our country better and to make it even brighter and more perfect. A great sense of positivity and hope engulfs us as we talk to the young minds and feel that our democracy is going to take giant strides towards betterment. Yes, the clarion call is, we are voting, you do vote please.